हायेस्ट सेकेंडरी रिजल्ट कोनबार दिन दिबो डेफिनेटलि रेडी हुआ नाय गटिके एतो खूब बेसि पुश करि थाकिबो नालागे पेपर बा पब्लिकर हेसात किबा एटा भूल रिजल्ट एटा दि दिबो हसा कथा तो जे काउन्सिल इज नट रेडी काउन्सिल एतालके रेडी हुआ नाय आमि जदि एटा मानसिक काउन्सिलर ऊपर हेसा आनु रिजल्ट तो खुनकाले दिबो लागे बुलि तार रिजल्ट तो कि हबो जे भूल रिजल्ट एटा दि दिबो आको गटिके जिदिनाखने रिजल्ट रेडी हय तार 24 घंटा भितर रिजल्ट दि दिबो आरो आउटर डेट एटा तो थाके जे आमार एडमिशन बिलाक स्टार्ट हबो एप्रिलर शेखर फाले गटिके समय रिजल्ट तो दिबो এই বছৰ কাউন্সিলৰ ৰিজাল্ট দিওঁতে 7-8 দিন দেৰি হৈছে কিন্তু বহুত বেছি প্ৰেছাৰ কৰি থাকিলে ভুল ৰিজাল্ট ওলাই যাব সেইকাৰণে যিদিনা ৰিজাল্ট দিব ৰাতিপুৱা গম পাব গধূলি ৰিজাল্ট পাই যাব ধুনীয়া কৰি ক'ৰবাত 3 দিন 4 দিনো হ'ব পাৰে 7 দিনো হ'ব পাৰে কিন্তু এটা নিৰ্ধাৰিত সময়ৰ আগত ৰিজাল্ট দিবই মই এইটোলৈ বহুত বেছি স্পেকুলেট কৰি থাকিবৰ কাৰণে মই ভাবোঁ যে এইটো উচিত নহয় নমস্কাৰ বন্ধু কল উৰগাম ইউটিউব চেনেল বন্ধু কল ইতিমধ্যে গম পালে যে আপোনালোকে মুখ্যমন্ত্ৰী ডাঙৰীয়ে কি কৈছে আপোনালোকে সকলোৱে গম পালে যে মুখ্যমন্ত্ৰী ডাঙৰীয়ে তেন্তে কি কৈছে এইচ এছৰ ৰিজাল্টৰ ওপৰত কি ক'লে বন্ধু কল বহুত বেয়া খবৰ ক'বলৈ গ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়ে কোনো ডেট জনাব নোৱাৰিলে আৰু সেইটোৰ বাবে বেয়া খবৰ আৰু ডেটটো অত্যন্ত অতি সোনকালে জনাব আৰু এই ডেট এটা কাৰণে জনা নাই যে সেইটো কাৰণ হৈছে আপোনালোকৰ ৰিজাল্টটো হঠাৎকৈ আহিব হঠাৎকৈ ৰিজাল্টটো দিয়াব আপোনালোকে কোনো টেনশ্যনো নকৰিব বন্ধুসকল বহুতে ভাবিব যে ৰিজাল্টটো দিওঁতে বহুত দেৰি হ'ব বন্ধুসকল আৰু যোৱা বছৰতকৈ বা তাৰ আগৰ বছৰতকৈ 130,000 কেণ্ডিডেট বেছি ল'ৰা ছোৱালী বেছি সেইবাবে ৰিজাল্টটো দিওঁতে লগে মেট্ৰিক পৰীক্ষাৰ লগে ৰিজাল্টটো নিদিলে আৰু এই হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট মোৰ এইচ এছৰ পৰীক্ষাৰ ৰিজাল্ট মোৰ আপোনাৰ মেট্ৰিক পৰীক্ষাৰ তাৰ পিছদিনাই দিয়া হয় প্ৰতি বছৰে তেনেকৈ দিয়া হয় কিন্তু এইবাৰ 7-8 দিন দেৰি হৈ গ'ল হঠাৎকৈ দিয়াব ৰাতিপুৱাই টুইট কৰিব আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়ে টুইট কৰিব অৰুণ স্পেকৰ ডাঙৰীয়ে টুইট কৰিব বা মুখ্যমন্ত্ৰী ডাঙৰীয়ে টুইট কৰিব আৰু ৰিজাল্টটো সমাপ্ত হোৱাৰ লগে লগে আপোনাৰ 24 ঘণ্টাৰ ভিতৰত আপোনালোকে পাই যাব আপোনালোকৰ সকলো অফিচিয়েল সকলো কাম কাজ কাউঞ্চিলৰ সকলো কাম কাজ সমাপ্ত হোৱাৰ লগে লগে 24 ঘণ্টাৰ ভিতৰত ৰিজাল্ট আপোনাৰ পাই যাব বুলি মুখ্যমন্ত্ৰী ডাঙৰীয়ে নিজে উল্লেখ কৰিছে আৰু আপোনালোকে কোনো টেনশ্যন কৰিব কথা নাই আপোনালোকে সকলো ধৰণৰ আপডেট পাই দিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক মোৰ চেনেলটো সকলো ছাপোৰ্ট কৰক চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আপোনালোকক সকলো আপডেট পাই থাকিব বন্ধুসকল কেৱল চেনেলটো ছাবস্ক্ৰাইব কৰিলে হ'ল আপোনালোকে সকলো ধৰণৰ আপডেট পাই থাকিব আৰু আপোনালোকৰ এইচ এছৰ পৰীক্ষাৰ ৰিজাল্টটো ৰাতিপুৱাই যিটো দিয়া হ'ব লগে লগে আপোনাৰ ৰাতিপুৱাই আপোনাৰ ভিডিঅ'ৰ জৰিয়তে জনাব কি কি ৱেবছাইটৰ পৰা ৰিজাল্টটো চাব পাৰিব মই ৰাতিপুৱাই আপোনালোকক যিদিনা ৰিজাল্ট দিয়ে অহাকালি দিয়ক বা তাৰ পিছদিনা দিয়ক যিদিনা দিয়ে লগে লগে আপোনালোকক জনা হ'ব কিন্তু ৰিজাল্টটো হঠাৎকৈ আহিব আৰু অতি সোনকালে আহিব মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছে বহুত দিন কিন্তু বহুত দিন সময় নহয় বন্ধুসকল আৰু অতি সোনকালে আহি যাব আৰু তেওঁ ডেটটো জনোৱা নাই যে 3 দিন বা 7 দিন বা 3 দিন বা 2 দিন পিছত আহি যাব বুলি কৈছে কিন্তু ডেটটো জনা নাই অতি সোনকালে আহি যাব ৰিজাল্টটো সমাপ্ত অতি সোনকালে হ'ব কাৰণ ইয়াৰ এডমিশ্যন সকলোৱে কৰিব লাগিব আৰু সকলোৱে সেইবাবে অতি সোনকালে ৰিজাল্টটো মুকলি কৰি দিব সকলো গম পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু সকলো ধৰণৰ আপডেট